নমস্কাৰ বন্ধুসকল, মই আজি কম কেনেকৈ এখন হাঁহৰ ফাৰ্ম খুলি স্বাৱলম্বী হ'ব পাৰে আৰু কম খৰচত আৰম্ভ কৰিব পাৰি। বন্ধুসকল, এখন হাঁহৰ ফাৰ্ম খুলিবলৈ আপোনাক বহুত বেছি টকাৰ প্ৰয়োজন নহয় যদিহে আপুনি সৰুৰে পৰা আৰম্ভ কৰে। এতিয়া চাওঁ আহক এখন হাঁহৰ ফাৰ্ম আৰম্ভ কৰিবলৈ কি কি বস্তু লাগিব আৰু কিমান খৰচ হ'ব। হাঁহৰ ফাৰ্ম এখন আৰম্ভ কৰিবলৈ হ'লে প্ৰথমতে আপোনাক লাগিব এটুকুৰা মাটি, আৰু মাটি টুকুৰা ভালকৈ বেৰি ল'ব লাগিব। বাঁহেৰেই হওক বা নেটেৰেই হওক বা কাটা তাঁৰেৰেই হওক, আপুনি যিমান হাঁহ পুহিব তাৰ ওপৰত নিৰ্ভৰ কৰি এটা ঘৰ বনাই ল'ব লাগিব। প্ৰথম অৱস্থাত আপুনি বাঁহেৰেই ঘৰটো নিৰ্মাণ কৰিব পাৰে যদিহে কম খৰচত কৰোঁ বুলি ভাবে। তাৰপিছত যদি আপুনি পাৰে তেতিয়া ঘৰটোৰ কাষতে এটা সৰু পুখুৰী খান্দিব পাৰে। পুখুৰী থাকিলে কেইটামান সুবিধা হয়, সেইকেইটা হ'ল পুখুৰী থাকিলে তাত মাছ আৰু বিভিন্ন ধৰণৰ পোক পতংগ আদি থাকিব যিবোৰ হাঁহে খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰিব। ২ নম্বৰত, হাঁহ পুখুৰীত চৰিব পালে বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা ৰক্ষা পৰি থাকে। তাৰোপৰি পুখুৰীত যদি আপুনি মিল পালন কৰিব পাৰে তেতিয়াহ'লে তাৰ পৰাও টকা উপাৰ্জন কৰিব পাৰিব। এই সকলোখিনি হোৱাৰ পিছত আপোনাৰ প্ৰয়োজন হ'ব হাঁহৰ। আপুনি যদি ডাঙৰ হাঁহ আনিম বুলি ভাবে তেতিয়াহ'লে আপোনাৰ যথেষ্ট খৰচ হ'ব। তাতকৈ আপুনি যদি হাঁহৰ পোৱালি আনে তেতিয়া কম খৰচতে হ'ব। তাৰোপৰি আপুনি প্ৰথমতে যদি 5জনী মাইকী হাঁহ আৰু 2টা মতা হাঁহ আনি পোহে আৰু সেই হাঁহে কণী পৰাৰ পাছত উমনি দিয়াই পোৱালি উলিয়াই যদি ফাৰ্ম আৰম্ভ কৰিব পাৰে তেতিয়া আৰু কম খৰচতে আপুনি আৰম্ভ কৰিব পাৰিব। এতিয়া কথা হ'ল হাঁহৰ বাবে দানা। আপুনি হাঁহক দিবৰ বাবে দানা বজাৰত কিছুমান ৰেডিমেড দানা কিনিবলৈ পোৱা যায়, তাৰ পৰা কিনি আনিও হাঁহক দানা হিচাপে দিব পাৰে। তাৰোপৰি ঘৰতে থকা তুঁহ, ধান, পেলনীয়া খাদ্য আদি দিব পাৰে। মাজে মাজে হাঁহক মুকলি ঠাইলৈ যদি চৰিবলৈ উলিয়াই দিয়ে তেতিয়াহ'লে হাঁহে নিজৰ খাদ্য নিজেই বিচাৰি গ্ৰহণ কৰিব পাৰিব। বন্ধুসকল, এখন হাঁহৰ ফাৰ্মত লাগতিয়াল তথ্যখিনি মই দিবলৈ যত্ন কৰিছোঁ। যদি আৰু আপোনাক কিবা প্ৰয়োজন হয় তেতিয়াহ'লে মোক কমেণ্ট কৰি সুধিব, মই আপোনাক জনাবলৈ চেষ্টা কৰিম। যদি এই ভিডিঅ'টোত থকা দিয়া তথ্যখিনি আপোনাৰ ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, আৰু এনেকুৱা ফাৰ্মৰ বিষয়ে নতুন ভিডিঅ' মই আপলোড দিয়াৰ লগে লগে যাতে আপুনি পায় তাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো ক্লিক কৰি ৰাখিব। আজিলৈ ইমানেই, ধন্যবাদ।